নমস্কাৰ টাইম এইটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছোঁ। দেশৰ ৰাজধানী এতিয়া বিষাক্ত হৈ পৰিছে, কিয়নো দিল্লীলৈ যদি এই মুহূৰ্তত আপুনি যাব খুজিছে কিছু সাৱধানতা অৱলম্বন কৰক। দিল্লীৰ আকাশ বতাহত বায়ুমণ্ডলৰ যি প্ৰদূষণ আছে সেই প্ৰদূষণ অতি ভয়ংকৰভাৱে বৃদ্ধি পাইছে আৰু ইয়াৰ ফলতেই সমস্যাত পৰিছে দিল্লীত থকা জনতা আৰু তেওঁলোকে ক'ব বিচাৰিছে দিল্লী পুনৰবাৰ বিষাক্ত হৈ পৰিছে। এই মুহূৰ্তত আমি আপোনালোকক দিল্লীৰ কিছু তথ্য দিছোঁ, কিয়নো দিল্লীত অতি ভয়ংকৰভাৱে বৃদ্ধি পাইছে বায়ু প্ৰদূষণ আৰু ইয়াৰ পাছতেই দিল্লীত এক প্ৰকাৰৰ ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু দেশৰ ৰাজধানীত প্ৰদূষণৰ পৰিমাণ যথেষ্টভাৱে বৃদ্ধি পাইছে। বিগত তিনিটা দিন ধৰি দিল্লীত এই প্ৰদূষণৰ পৰিমাণ হঠাৎ ঊৰ্ধগামী হৈছে আৰু ইয়াৰ ফলত দিল্লীত থকা জনতাই উশাহ নিশাহ লোৱাত যথেষ্ট তেওঁলোক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। যিসকলে প্ৰাতঃভ্ৰমণলৈ যায় বা বাহিৰলৈ তেওঁলোকে যায় এই ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলৈ কোৱা হৈছে। দিল্লীৰ এয়াৰ কোৱালিটি ইণ্ডেক্স বৰ্তমান সময়ত 312, যি অতিকৈ ভয়ংকৰ। 0-50ৰ ভিতৰত সাধাৰণতে ই থাকিলে ইয়াক ভাল বুলি কোৱা হয়, শ্বাস প্ৰশ্বাসৰ বাবে উপযোগী বুলি কোৱা হয়, কিন্তু দিল্লীত এতিয়া 312, 51-100ৰ ভিতৰত যদি এই ইণ্ডেক্স থাকে তেতিয়া সন্তোষজনক, 101-200ৰ ভিতৰত থাকিলে মধ্যম বুলি ধৰা হয়, 201-300ৰ ভিতৰত থাকিলে সেই এয়াৰ কোৱালিটি ইণ্ডেক্সক বেয়া বুলি ধৰা হয়, 301-400ৰ ভিতৰত থাকিলে অতিকৈ বেয়া বুলি ধৰা হয় আৰু এতিয়া দিল্লী অতিকৈ বেয়াৰ ভিতৰতে আছে। আৰু 500ৰ ওপৰত যদি কিবা কাৰণত যায় তেতিয়া প্ৰদূষণৰ পৰিমাণ অতিকৈ ভয়ংকৰ হ'ব আৰু দিল্লী 500ৰ ফালে অতি দ্ৰুতগতিত এয়াৰ কোৱালিটি ইণ্ডেক্স, দিল্লীৰ বায়ুমণ্ডলৰ যি কোৱালিটি সেয়া অগ্ৰসৰ হৈছে। স্মগে চানি ধৰিছে দিল্লীৰ আকাশ বতাহ আৰু ইয়াৰ ফলতেই শ্বাস প্ৰশ্বাস লোৱাত যথেষ্ট সমস্যাত পৰিছে। মাস্ক পিন্ধি একাংশ লোকে দিল্লীৰ জনতাই এতিয়া জীৱন চলাই যাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ, দিল্লীত এক প্ৰকাৰৰ হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। দিল্লীৰ আকাশ বতাহত কেৱল এতিয়া বিষাক্ত হৈ পৰিছে, কিয়নো এয়াৰ কোৱালিটি ইণ্ডেক্স প্ৰকাশ কৰা হৈছে আৰু এই এয়াৰ কোৱালিটি ইণ্ডেক্স অনুসৰি বিগত 3টা দিনত দিল্লীত প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পাইছে, 312 পৰ্যন্ত হৈছেগৈ এয়াৰ কোৱালিটি ইণ্ডেক্স আৰু ইয়াৰ ফলতেই যথেষ্ট সমস্যাত পৰিছে ৰাজধানী নতুন দিল্লীৰ জনতাসকল। মৰ্ণিং ৱাক কৰাৰ ক্ষেত্ৰত বিভিন্ন এডভাইজৰি দিয়া হৈছে, আমাৰ লগত দৃশ্যাংশও আছে, আমি আপোনালোকক দৃশ্যাংশ দেখুৱাম। দিল্লীত যি ভয়ংকৰ প্ৰদূষণ হৈছে সেই দৃশ্য আপুনি দেখিলে আচৰিত হৈ পৰিব। আজি পুৱাৰ ভাগত সেই দৃশ্য সংগ্ৰহ কৰা হৈছিলে, দিল্লীৰ বিস্তীৰ্ণ অঞ্চল প্ৰদূষণত আবদ্ধ হৈ পৰিছিলে। ইয়াৰ ৰাতিপুৱাৰ দৃশ্য আপোনালোকে দেখিছে, আজি পুৱাৰ ভাগতো এনেকুৱা স্মোক দেখিবলৈ পোৱা গৈছে। লোকসকল প্ৰাতঃভ্ৰমণৰ বাবে মৰ্ণিং ৱাক কৰিবলৈ যেতিয়া ওলাই আহিছিলে তেতিয়া দিল্লীত এনেকুৱা বগা ধোঁৱাই দীঘলীয়া সময় ধৰি চানি ধৰিছিলে। দূৰৰ পৰা যদি কেমেৰাটো চাই আপোনালোকে দেখিছে, দূৰৰ পৰা যিসমূহ দৃশ্যাংশ পাছফালে কি আছে সেয়া প্ৰকৃতপক্ষে দেখা নাযায় আৰু এয়া কোনো কুঁৱলী নহয়, প্ৰদূষণৰ ফলত সৃষ্টি হোৱা পৰিৱেশ আৰু এয়াই হৈছে দিল্লীত বৰ্তমানৰ পৰিৱেশ। অতি দ্ৰুতগতিত যি এয়াৰ কোৱালিটি ইণ্ডেক্স আছে নতুন দিল্লীত সেয়া বাঢ়ি গৈছে, 312 পৰ্যন্ত বৰ্তমান সময়ত আছে। আকাশ বতাহ এইসমূহ ধোঁৱা এইসমূহ স্মগে আগুৰি ধৰিছে আৰু ইয়াৰ ফলতেই কোৱা হৈছে যে মৰ্ণিং ৱাক কৰিবলৈ যোৱা জনতাক সাৱধানতা অৱলম্বন কৰিবলৈ কোৱা হৈছে। যিসকলে আউটডোৰ বিভিন্ন এক্টিভিটি কৰে, বাহিৰত যিন্ন বিভিন্ন এক্টিভিটি কৰে, তেওঁলোকক সাৱধানতা অৱলম্বন কৰিবলৈ কোৱা হৈছে আৰু দিল্লী এক প্ৰকাৰৰ ভয়ংকৰভাৱে বিষাক্ত হৈ পৰিছে, প্ৰদূষিত হৈ পৰিছে। আপোনালোকৰ কোনোবাই যদি দিল্লীত যোৱাৰ পৰিকল্পনা কৰি আছে কিছু সাৱধানতা অৱলম্বন কৰক, কিয়নো দিল্লীত অতি দ্ৰুতগতিত প্ৰদূষণ বৃদ্ধি পাইছে। ইয়াৰ অন্যতম কাৰণ হৈছে পাঞ্জাব আৰু হাৰিয়ানাত যিসকল কৃষক আছে, এই কৃষকসকলে ঘেঁহু খেতি কৰাৰ পিছতেই যিসমূহ তাত বাকী থাকি যায় সেইসমূহত অগ্নিসংযোগ কৰে আৰু ইয়াৰ ফলত সেই ধোঁৱা অতি দ্ৰুতগতিত দিল্লীলৈ গুচি আহে আৰু দিল্লীৰ বায়ুমণ্ডল প্ৰদূষিত কৰি পৰে। বছৰৰ পাছত বছৰ ধৰি এনেকুৱা ঘটনা সংঘটিত হৈ আহিছে আৰু এইবাৰো দিল্লীত এতিয়া প্ৰদূষণে ভয়ংকৰ ৰূপ লৈছে। শ্বাস প্ৰশ্বাসজনিত বিভিন্ন ৰোগে দেখা দিছে, উশাহ নিশাহ লোৱাত কষ্ট হৈছে, হৃদৰোগীৰ সংখ্যা দিল্লীত অতি দ্ৰুতগতিত বৃদ্ধি পাইছে। বিগত 3টা দিনত যিসকল হৃদৰোগী আছে তেওঁলোকে উশাহ নিশাহত যথেষ্ট কষ্ট হোৱা বুলি কৈছে, শিশুসকলৰ কষ্ট হৈছে, চকু পুৰা আৰম্ভ কৰিছে আৰু ভয়ংকৰ প্ৰদূষণৰ দিশে দিল্লী দ্ৰুতগতিত আগবাঢ়ি গৈছে। পুনৰবাৰ কৈছো, এয়াৰ কোৱালিটি ইণ্ডেক্স 0-50ৰ ভিতৰত যদি থাকে ভাল বুলি কোৱা হয়, দিল্লীত এই এয়াৰ কোৱালিটি ইণ্ডেক্স 312, অৰ্থাৎ দিল্লীত প্ৰদূষণৰ পৰিমাণ অতিকৈ ভয়ংকৰ আৰু ইয়াৰ ফলত বিভিন্ন ৰোগত আক্ৰান্ত হৈ পৰিব পাৰে জনতা আৰু সাৱধানতা অৱলম্বন কৰিবলৈ, মৰ্ণিং ৱাক কৰাৰ ক্ষেত্ৰত সাৱধানতা ল'বলৈ দিল্লীত বিভিন্ন উপদেশ প্ৰদান কৰা হৈছে আৰু ভয়ংকৰ প্ৰদূষণৰ দিশে আগবাঢ়ি গৈছে দিল্লী। ইণ্ডিয়া গেট এক প্ৰকাৰৰ দূৰৰ পৰা নেদেখা পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো স্মগে আগুৰি ধৰিছে দিল্লীৰ আকাশ পথাৰ।